কলৰ ভূৰ নাও এয়া পথাৰত চলিছে বুলি আপুনি ভুল নুবুজিব। ৰাজপথতে চলিছে কলৰ ভূৰ কিংবা নাও। নগাঁও ভুৰাগাঁও সংযোগী গড়কাপ্তানি পথৰ লাহৰিঘাটৰ বজাৰৰ দৃশ্য এয়া। কলৰ ভূৰ আৰু নাৱেৰে এইদৰে যাতায়াত কৰিবলগীয়া হৈছে পথছোৱাত। হাতত জোতা চেণ্ডেল লৈ পেণ্ট উজাই নিতৌ বিদ্যালয়লৈ আহিব লগা হয় ছাত্ৰ ছাত্ৰী। ৰোগীসকলৰ চৰম যন্ত্ৰণা, সেয়েহে গড়কাপ্তানি বিভাগৰ বিৰুদ্ধে গৰজি উঠিল ৰাইজ। এইবাৰ মন কৰক এই পথছোৱা। এই পথেৰে যাতায়াত কৰা সম্ভৱনে? পথছোৱা দেখি চাগে আপোনাৰ চকু কপালত উঠিছে। পিছে এইছোৱা পথেৰে যাতায়াত কৰি আছে গহপুৰৰ কৃষ্ণপুৰ পঞ্চায়তৰ এইসকল লোকে। আজিলৈকে পথছোৱাত এচপৰাও মাটি নপৰাত ৰাইজে হাতে কামে লাগি পথ মেৰামতিৰ কাম আৰম্ভ কৰিছে। সেয়েহে ঘৰে ঘৰে তুলিছে দান বৰঙণি। ইয়াত তিনিটা পঞ্চায়ত কানেকশ্যন হয়, এইটো ৰাস্তা নহ'লে যেতিয়া বেলেগ ৰাস্তাই নাই। এনেকুৱা অসুবিধা হৈছে, মানে বেমাৰী নিব নোৱাৰিছে, কিছুমান ঘূৰাই নিবলগীয়া হৈছে ঘৰ। গহপুৰৰ বিধায়ক উৎপল বৰাক পথছোৱা মেৰামতি কৰি দিবলৈ বাৰম্বাৰ দাবী জনাই অহাৰ পিছতো পথ মেৰামতি নোহোৱাত এতিয়া সৃষ্টি হৈছে তীব্ৰ ক্ষোভৰ। বিধায়ক উৎপল বৰা ডাঙৰীয়াক আমি বহুতো আবেদন নিবেদন কৰাৰ সত্ত্বেও আমাৰ চৰকাৰৰ ফালৰ পৰা কোনো আমাক চাবলৈও নাহিলে, ঘূৰি নাহিলে। সেইটোৰ কাৰণে আমি এটা চিন্তা কৰিলোঁ, আমি এনেকৈ থাকিলে নহ'ব, কাৰণ আমাৰ যিটো অৱস্থা, গতিকে আমি ৰাইজেই 2 টকা ৰাইজৰ পৰা বৰঙণি উঠাই পেলাই আমি আজি সেই প্ৰতিষ্ঠিত লৈছোঁ। ৰাজ্যৰ চৌদিশে এতিয়া নৰকৰ বাট সদৃশ হৈ পৰিছে পথসমূহ, কিন্তু এইসমূহৰ মেৰামতি তথা নিৰ্মাণ কেতিয়া সম্পূৰ্ণ হ'ব, সেয়াহে এতিয়া লাখটকীয়া প্ৰশ্ন। ব্যুৰ' ৰিপৰ্ট, TY265।